আমি সকলোৱে জানো যে আমাৰ মোবাইলৰ এটা বহুত ডাঙৰ ব্ৰেণ্ড হৈছে নকিয়া ফেইল হৈছিল তে নকিয়া কিহৰ কাৰণে ফেইল হৈছে আপুনি যদি চাই যোনটো টাইমত এণ্ড্ৰইড ইউজাৰৰ সংখ্যা বাঢ়ি গৈ আছিলে সকলোৱে এণ্ড্ৰইড ইউজ কৰিব বিচাৰিছিলে ফিচাৰ স্পেচিয়েল যে আছিলে সেইটো টাইমত নকিয়া কি কৰিছিলে উইণ্ডোজ ফোন লঞ্চ কৰিছিলে যাৰ ফলত মানুহে ভাল নাপালে মানুহে আকোৱালি নল'লে যাৰ ফলত গোটেই বিজনেছ মডেলটোৱে ফেইল হৈ গ'ল গতিকে এই নকিয়াৰ যোনটো মিষ্টেক আছে সেইটোৰ পৰা আমি বুজিব পাৰোঁ যে আমি প্ৰডাক্ট লঞ্চ কৰাৰ আগতে মাৰ্কেটত কি ডিমাণ্ড চলি আছে মানুহে কি বিচাৰি আছে সেইটো হিচাপতে আমি প্ৰডাক্ট বনাব লাগিব আমি আমাৰ নিজৰ আমি বহুত ডাঙৰ ভাল প্ৰডাক্ট বনাইছোঁ বুলি প্ৰডাক্টটো বনালে নহ'ব মাৰ্কেটৰ ডিমাণ্ড হিচাপে বনালেহে আমি বিজনেছত ছাকচেছফুল হ'ব পাৰিম যোনটো বহুত মানুহে মিষ্টেক কৰে তেওঁলোকে কি কৰে এটা পাৰফেক্ট প্ৰডাক্ট বনাব যায় একদম পাৰফেক্ট এইটো যোনটো প্ৰডাক্ট বনালে একদম ৰিভলিউচনাৰী হৈ যাব একদম পূৰা দুনিয়া চেঞ্জ হৈ যাব কিন্তু তেনেকুৱা নহয় প্ৰথমতে মানুহক তাৰ পালছটো বুজিব লাগিব মানুহৰ কি ডিমাণ্ড লাগে কি প্ৰব্লেম ছল্ভ কৰিব লাগে পৰা যায় গতিকে তাৰ ভিত্তিতে আমি প্ৰডাক্টটো লঞ্চ কৰিব লাগিব গতিকে এই কথাটো মনত ৰাখিব